এটা ৰোমান্টিক কবিতা কবি হেম বৰুৱা। মোৰ বন্ধ কোঠাত এডাল মমৰ পোহৰ। মোৰ বন্ধ কোঠাত এডাল মমৰ পোহৰ। অলপ পোহৰ আৰু বহুত এন্ধাৰ। বাহিৰত জোনাকীৰ ধিমিক ধামাক, এধানি পোহৰ আৰু সাগৰ এন্ধাৰ। এজুৰি নয়ন কাৰোবাৰ তৰা যেন জ্বলে, মমৰ পোহৰ। অস্পষ্ট এন্ধাৰ আৰু গভীৰ আবেগ, মনৰ পৰ্দাত তাৰেই জিলিমিলি ৰূপ। বাহিৰত এবুকু এন্ধাৰ। মনৰ কোঠাত মোৰ বহুত কথাৰ সোঁত, উজনি নামনি যেন বালিমাহীৰ জাক। সোণ পাহি বহা, মোৰ কাষৰতে বহা। চুলিৰ তোমাৰ আঁউসী এন্ধাৰে মোৰ জীৱন জ্বলাও। কামনাৰ জুইকুৰা ছাই হৈ যাও। মোৰ বন্ধ কোঠাৰ তুমি জ্বলি থকা মম। বাহিৰত জোনাকীৰ ধিমিক ধামাক, অস্পষ্ট এন্ধাৰ আৰু এবুকু মৰম।